মহাদেৱ বেটিং এপৰ ফাণ্ডত এতিয়া ইজনৰ পিছত সিজন তাৰকা। এইবাৰ ইডিয়ে সমন দিলে জনপ্ৰিয় অভিনেত্ৰী শ্ৰদ্ধা কাপুৰক। প্ৰথমে ৰণবীৰ কাপুৰ, ইয়াৰ পিছত হুনা কুৰেশ্বি, কপিল শৰ্মা আৰু এইবাৰ হৈছে শ্ৰদ্ধা কাপুৰ। ইডিয়ে 4 অক্টোবৰতে সমন দিছিল ৰণবীৰ কাপুৰক, কিন্তু ৰণবীৰ কাপুৰৰ অধিবক্তাই মেইল যোগে জনালে যে 2 সপ্তাহৰ সময় লাগিব, কিয়নো ৰণবীৰ কাপুৰৰ কিছুমান প্ৰজেক্ট আছে যিবোৰত ৰণবীৰ কাপুৰ চুক্তিবদ্ধ হৈ আছে। সেইবাবে এতিয়াই ইডিয়ে সমন জাৰি কৰিলেও ৰণবীৰ কাপুৰ হাজিৰ হ'ব পৰা নাই। 6 অক্টোবৰত ছত্তীশগড়ৰ ৰায়পুৰত থকা ইডিৰ কাৰ্যালয়ৰ ৰণবীৰক হাজিৰ হ'বৰ বাবে জনাইছিল ইডিয়ে। শেহতীয়া খবৰ অনুসৰি ৰণবীৰ কাপুৰ, শ্ৰদ্ধা কাপুৰ, কপিল শৰ্মা, হুনা কুৰেশ্বিৰ নামেই নহয়, ইয়াত নাম সাঙুৰ খাইছে আন বহু তাৰকাৰ। এই তাৰকাসকলৰ নাম এতিয়াও পোহৰলৈ অহা নাই যদিও, বা এই তাৰকাসকলৰ নাম এতিয়াও জনোৱা নাই যদিও এই তাৰকাসকলক ইডিয়ে সমন কৰিব পাৰে। তাৰ ভিতৰত আছে নেহা কক্কৰৰ নাম। নেহা কক্কৰকো ইডিয়ে অতি শীঘ্ৰে সমন কৰিব পাৰে। নাম আছে ছানি লিঅ'নিৰ, নাম আছে সংগীত পৰিচালক বিশাল দদলানিৰ। অৱশ্যে আনুষ্ঠানিকভাৱে এইসকলৰ নাম এতিয়াও প্ৰকাশ কৰা নাই ইডিয়ে। মহাদেৱ বেটিং এপৰ জৰিয়তে বিভিন্ন অনৈতিক কাম কাজ চলি থাকে, আৰু এই অনৈতিক কাম কাজ চলি থকাত ৰণবীৰ কাপুৰ, শ্ৰদ্ধা কাপুৰ, কপিল শৰ্মা লগতে হুমা কুৰেশ্বিৰ নামো সাঙুৰ খাই পৰাৰ সন্দেহতে ইডিয়ে সমন জাৰি কৰিছে এই আটাইকেইগৰাকীক। অনলাইন গেমিং এপৰ মূল অভিযুক্তৰ নাম হৈছে সৌৰভ চন্দ্ৰকাৰ। সৌৰভ চন্দ্ৰকাৰৰ বিয়া হৈছিল ডুবাইত, এক বিশাল আয়োজন হৈছিল আৰু তাত 200 কোটি টকা খৰচ কৰিছিল। এই বিয়াখন লৈ বিভিন্নজন তাৰকাক নিমন্ত্ৰণ জনাইছিল, আৰু এই বিয়াখনত নিমন্ত্ৰণ জনোৱা তাৰকাসকলৰ ভিতৰত আছিল শ্ৰদ্ধা কাপুৰ, ৰণবীৰ কাপুৰ লগতে আন তাৰকাসকল, আৰু এইসকল তাৰকাকে এতিয়া ইডিয়ে সমন জাৰি কৰিছে। সন্দেহ কৰা হৈছে যে এই সকলো তাৰকা এই অনলাইন যি বেটিং এপ আছে ইয়াত জড়িত হৈ আছে, সেইবাবে তেওঁলোকক সমন জাৰি কৰিছে। আটাইকে সোধা পোছা কৰিব, বিভিন্ন তথ্য ইডিয়ে লাভ কৰিব, ইয়াৰ পাছতেই সকলো কথা পোহৰলৈ আহিব। সৌৰভ চন্দ্ৰকাৰ আৰু উপালৰ এটা কোম্পানী আছে, যিটো কোম্পানী ডুবাইৰ পৰা চলি আছে। মহাদেৱ বেটিং এপ হৈছে এটা বৃহৎ চিণ্ডিকেট, আৰু এই চিণ্ডিকেটটো ডুবাইৰ পৰা চলি থকাৰো সন্দেহ প্ৰকাশ কৰিছে। বিভিন্ন ব্যৱসায়িক ধনৰ লেনদেনো হয় বুলি ইয়াত সন্দেহ প্ৰকাশ কৰা হৈছে, আৰু এইসকল তাৰকাক সমন কৰাৰ পিছত, অৰ্থাৎ সোধা পোছা কৰাৰ পিছত এতিয়া সমগ্ৰ কথা পোহৰলৈ আহিব, জড়িত আছে নেকি অনলাইন বেটিং এপত এইসকল তাৰকা।